হ্যালো হ্যালো পুলক, কত আছ? এই ঘরে। আজি তো বার্থডে নহয়, আও কলেজৰ ফালে বাটা আহিছে। এই ওলাই যাব মন নাই যোৱাৰে, কাম আৰু আছিলে মোৰ। হেই ঠগি থাকিব লাগে। আচ্ছা ঠিক আছে, হ'ব দে। আচ্ছা হ'ব দে। তোমাক নেদেখিলে ঐ মোৰ জান, ঐ মোৰ জান, দিনটো যে লাগে বছৰ সমান। তোমাক বৈ বৈ পাৰ্টি দিবি, বেছি নহয় তাৰ লগত পাৰ্টি দিলে হৈ যাব। মই যে অকল চাওমিন খাম দে। ঐ বল বল। আরে ইয়াৰ পইচা পাতি নাই দে বাল, ভাড়াটো বেমাৰ হৈছে নহয়, পইচা পাতি খৰচ হৈছে মোৰ। মচলা বিকিব হ'ল আজি এমাহে হ'লচোন। আচ্ছা ঠাণ্ডা এটা খোৱালে হ'বই। আরে ঠাণ্ডা এটা খোৱাবলৈ পইচা নাই দে ইয়াৰ। কেবি এটাটো পাৰিবি ন খোৱাব? দুটকাৰ দুটকা গোটাই পিনি মই কালি নটকীয়া ৰিচাৰ্জ এটা কৈছোঁহে, পইচা নাই নহয় মোৰ। সিমানে পইচা নাই তি এটকীয়া মটন এটা খুৱাই দিবি না কি বাটা? চা শুন ক দুখ কথা, তোক এটকীয়া মটন খুৱাব লাগে। এটকীয়া মটন এৰিয়া কৈ দিয়া চা, এটকীয়া মটন চালা কালি মই দুটকা এটা হোৱা পাইছিলোঁ, খুব আছে নাই বেলেগ এখন আনি পিনি ইয়াৰ চা ইয়াৰ নখ কাটিলোঁ, ক'ৰপৰা খুৱাম নো মই আকৌ তোক এটকীয়া মটন নো? কথা শুনিছ ইয়া কথা চা তাৰ। আচ্ছা ঠিক আছে বৈ, আমিয়ে খুৱাম নহ'লে তোক কাইলৈ মত। বহুদিন পোৱা নাই তোমাৰ বাতৰি, আহিবা কাষলে নাযাবা আঁতৰি, বুকুতে উঠিছে প্ৰীতিৰ উজান, তোমাক নেদেখিলে ঐ মোৰ জান, ঐ মোৰ জান, দিনটো যে লাগে বছৰৰ সমান। এইখন কাৰ বাইক? মোৰে হয় আৰু। কেতিয়া ল'লি? এই আগৰ বাইকখন বিকিলোঁ আৰু, পকৰিয়া হৈছিলে ন, হ'ল 20 দিনমান হ'ল আৰু। আগৰ বোলে তোৰ ফাদাৰ বেমাৰ হৈ আছে? এফাইল তোৰ ফাদাৰৰ বেমাৰ, আকৌ তই নতুন বাইক লৈছ? ফাদাৰৰ বেমাৰ মানিনো কি, মোৰ বিষয়ে হৈছিলে আকৌ। আচ্ছা দিয়া যাব লাগিব ন, খোৱা কথা আছিলে যে। ঠিক আছে বল বল বল, তই গৈ থাক, মই বাইকখন লৈ গৈছোঁ। ৰাতি 12 বজাত খুলিকে টেকিয়ে জাননী দিলেহি আইতা বহাগী পালেহি, বুলি ডাঙৰ মাই থাকিব। কাৰণে চিকেন চাওমিন এইবিলাক লৈ আনিবি যা। তই কি খাবি? বেচাও এটা চুপ এটা আৰু এইটো কি কয় চিকেন ফ্ৰাইড ৰাইচ হৈ যাব যা। মই পৰ্ক চাওমিন খাম।
দাদা চিকেন চাও এটা, ভেজ চাও এটা, পর্ক চাও এটা, চিকেন ফ্রাইড রাইস এটা, চিকেন চুপ এটা। পুলকৰ বাৰ্থডে নামত আচ্ছা বিলটো দিব হৈছেগে নহয়, মূলত পইচা বেছি নাই নহয়। মোৰো একেই অৱস্থা, অকল কেপি খাবলৈ 10 টকা এটা আছে। কি ভাল হবি, পইচা কিমান দিব নহ'লে আকৌ তই? মইনো কেলা দিম গ, মনত পেলা সেইদিনাখন যে। তুই ইমান ভোক লাগিছে নেকি, লহম উপা অলপ। দে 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 দে। ও হেল্ল, ওই মোৰ বহুত যে টয়লেট লাগিলে ইয়াৰ, ৰ অকমান ৰ, ওই অকমান দেৰি লাগিব চাগে, টাইম লাগিব নেকি, অকমান অকমান জোৰচে লাগিছে মানে। তই বিল দিয়ে দিলি নেকি? অঁ দি দিলোঁ দি দিলোঁ, মই দি দিলোঁ। এই মই দিম বুলি ভাবিছিলোঁ আকৌ, তোৰ লগততো পইচা আছে জানোৱে মই। ইয়াৰ লগততো চিয়ৰ আছে, সদায় কিমান চোনালে বে, যা যা আজি দে গৈ যা। শিৱ যা যা বিল দি দিবি। এ হ'ব দে ইয়াৰ, কি যাবান মাথা ৰং কৰি থাকো দেই, মই কি পইচা দিব বুলি ভাবিছ নে কি, ইমান স্পষ্ট নহয় দেই। হ'ব দে হ'ব দে, দি দিছোঁ। পূৰ্বে ভগৱন্ত বৃন্দাবনতে ষোলশ গোপিনী অ পা, আজিতো ই পইচা দিব পালে। পিনিক নচুৱাই বগুৱাই অ আমালৈ বিহু থৈ যা। বিল দিলি, বল বল বিল দিলি যদি যাওঁ। অ হেৰি কথা এটা ক'বলৈ পাহৰিছিলোৱে। এই যে মই তোমাৰ ধাৰ লৈছিলোঁ যে 900 টকা, আৰু দিলোঁ মই বিলটো এতিয়া। অঁ আৰু দিব নাইতো কেতিয়া পইচা। তো ফাইনেলি নতুন ভিডিঅ' এটা দিয়া হ'ল আপোনালোকৰ মাজলৈ, নতুন চেনেল। তো আপোনালোকে কেনেকুৱা পায় এতিয়া ভিডিঅ'টো, নিশ্চয় শেষলৈকেতো চাইছে বাৰু। যদি ভাল পায় মানে লাইক এটা কৰি দিব, আৰু যদি বেয়াও লাগিছে ডিছলাইক এটা মাৰি হ'লেও ছাবস্ক্ৰাইবটো কিন্তু কৰি দিব। তো এইফালে কাষত থকাটো ঘণ্টা বটনটো দবাই দিব, নতুন চেনেল ছাপোৰ্ট কৰিলে ভাল হয়। যদি আপোনালোকে ইনষ্টাগ্ৰামত আমাক ফ'ল' কৰিব বিচাৰে তেন্তেহ'লে এইটো ডিছক্ৰিপশ্যনত লিংকটো দি দিয়া হৈছে। তো নতুন মানে ফ্ৰেছলি কণ্টেণ্টৰ কাৰণে আপোনালোকে চাই থাকক পুলক জেমছ। তো ফাইনেলি লাষ্টত লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব, লগতে ঘণ্টা বটনটো দবাবই বাৰু। এণ্ড ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ।